বেলেগৰ পৰা নাই ডাইক মুখতে পৰি গ'ল মানে মানে আধাতকৈ বেছি দৰৱ সোমাই গ'ল মুখত এজন ডাক্তৰক আমি ভগৱান হিচাপত পালোঁ হয়নে নহয় আৰু আমি যদি নিজেই যদি এইবোৰ প্ৰব্লেম চল্ভ কৰিব পাৰিলোঁ যেন বা নিজেই যদি দৰৱ দিব পাৰিলোঁ যেন কিবা অসুখ হ'লে মানে তেতিয়া আমি এজন ডাক্তৰৰ ওচৰলৈ আমি নব'লো যেন কেতিয়াও এইফালে দেখিছেনে ল'ৰাটোক মুৰ্মীয়ে অকণমান পেটটো মালিচ কৰি দিছে পেটটো ফুলি আছে কিহে মালিচ কৰিছা কেঁচা নহৰু যোৱাকালি জ্বৰ দৰৱ আনিলোগৈ আৰু জ্বৰ দৰৱ খুৱাই দিলোঁ আৰু কালি জ্বৰ দৰৱ খুৱাই পিনে যি বিহু অকণমান কৈ দিয়াচোন আমি হোমীয়া বিভাগৰ তালৈ গৈছিলোঁ লাডু লৈ গৈছিলো যিহেতু জ্বৰ উঠি আছিলে আৰু তালৈ তাত দৰৱ দিলে হোমীয় দৰৱ যিহেতু এনেকুৱা টোপাল ছিষ্টেমে খোৱাবলৈ দিয়ে এনেকৈ দুটা দি পঠিয়ালে ল'ৰাটোক খোৱাবলৈ এইটো পেটী দৰৱ এনেকুৱা এইটো বটল দিছেনে আৰু এটা দি পিঠালে সেইটো অকণমান ৰঙা এটাই পাওঁ আৰু এইটো ৰঙাটো খোৱাৰ পাছত এইটো এক ঘণ্টা পাছত খোৱাবলৈ গৈছিলে দৰৱটো তাৰপৰা এক ঘণ্টা পাছত এইটো খুৱাবলৈ মানুহজনে এই সাঁফনিখন অকল হালধীয়া এই সাঁফনিখন খুলিব লাগিছিলে কিন্তু মানুহজনে যেনে কেনেকৈ কি কৰিলে এই সাঁফনিখন খুলি পিনি

তাৰপৰা আকৌ বিভাগৰ তালৈ গৈ পিনি এতিয়া কালি যিহেতু মানে দৰৱ আধাটো সোমাই গ'ল পেটলে আৰু ছাইড ইফেক্ট নহ'বৰ কাৰণে বেলেগ দৰৱ আনিলোগে আকৌ ৰাতিপুৱা গৈ তাৰপৰা তাত সেই মানে মোবাইল নম্বৰটো লিখি থোৱা থাকে আৰু সেই মানুহগৰাকীভাগৰ লিখি থোৱা আছিলে তাৰপৰা নম্বৰটো আকৌ মানুহজনকো লৈ লোৱাচোন এইবোৰ ছেভ কৰি মানুহজনৰ নাম্বাৰটো ছেভ কৰি লৈ আহিলে তাৰপাছতে চাৰে আঠটামান বজাত ল'ৰাটো যিহেতু দহ শৰহকৈ পৰি গ'ল কি হ'ব কি নাই আমিতোতো নাজানো ন সৰু ল'ৰা তাতে দুমাহ সম্পূৰ্ণ হৈছে সেইবুলি মানে কি হ'ব কি নাই বুলি ফোন সুধিবলৈ সেই মানুহ গাখীৰলৈ ফোন মাৰি মানে বাইদেউলৈ ফোন মাৰি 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 এই মোবাইলটোৰ পৰা ফোন মাৰিছোঁ ফোন ৰিচিভ কৰা নাই বেলেগ এটা মোবাইলৰ পৰা ফোন মাৰিছোঁ ফোন ৰিচিভ কৰা নাই লাষ্টত চুইচ অফ কৰিলে আমাৰ মোটামুটি অঁ কেনেকুৱা ধৰণৰ ডক্টৰ আপোনালোকে এবাৰ ভাবি চাওকচোন বাৰু সেনেকুৱা কৰিব লাগেনে বাৰু ফোনটো ছুইচ অফ কৰি এশবাৰ ফোন মৰাৰ পাছত আৰু ইনেও ভাল মানুহে বগলাৰ কাম এশ বা দহ বা ফোন এনেই নামায় নহয় কিবা এটা বিপদত পৰিহে ফোনটো মাৰিব সেইটোৱে বুজি পাব লাগে মোবাইলটো ছুইচ অফ কৰি থাককে কথাষাৰ কোৱা হ'লে কি হয় বাৰু আমিও তেতিয়া ইমান ল'ৰা ধপৰা কৰিব নালাগে হয়নে কালি বৰপথাত গোটেই মানুহ মানে ফাৰ্মাচী ফাৰ্মাচী মানুহজন গৈ ফুৰিছে আৰু ভিনদুৰ লগত কিন্তু ফাৰ্মাচীবোৰ বন্ধ কৰি উঠোঁ গুচি গ'ল এঘাৰটা চাৰে এঘাৰটা উঠিলে আৰু সেই যোনখন ফাৰ্মাচীলৈ কালি নিছিলোঁ সেই ফাৰ্মাচীখনৰ বাইদেউ ফোনটো ৰিচিভ নকৰা দেখি ঘৰ পালেগৈ ঘৰ পাই গৈ আপুনি গেটতো চিঞৰি আছে বোলেও নুঠিলে আহিলে চাৰে এঘাৰটামান বজাত ঠিক আছে উঠি নাহিলে নাই হোৱা ইমান ৰাতি উঠোঁ আৰু উঠি পেলাই ভয় কৰিলে বা কিবা এটা হ'ল আৰু হয়নে কিন্তু ফোনটো আহিছিলে ৰিচিভটো কৰিব লাগিছিলে চুইচ অফটো কৰি দিব নালাগিছিলে হয়নে ঘিলোগে খোৱা আধাটো দৰৱ মানে পেটৰ ভিতৰলৈ সোমাই গল এতিয়া কি হব আৰু ছাৰজনে ক'লে যে এইটোতো বিভাগৰ পৰা আনিছা দৰৱটো কৈছে এইটো একো নাই বাৰু বোলে মোৰ মতেতো একো হ'ব নালাগে ইমানটো সোমাই গ'ল যদিও কিন্তু তথাপিও এবাৰ সুধি লোৱাটো মানে ভাল হ'ব বুলি কৈছিলে সেইবাবেহে সেই মানুহগৰাকীলৈ গৈছিলোঁ বিভাগৰ তালৈ মানে ইমানেই মাতিলোঁ ইমানেই মানে মাতিলোঁ ফোন কৰিলোঁ তথাপিও মানে একো ৰেচপ নাপালো মানে কি ক'ম আৰু ৰাতি বহুত মানে আৰু যিহেতু অকণমান দিনৰ ডাঙৰ হলে কব পাৰিলে হয় বোলে মোৰ পেটটো কিবা লিখা যে কিবা ধৰি লওক আমাৰ এই মোৰ একেদিনা জ্বৰ দৰৱ বা লিভাৰ দৰৱ এটা দিলে হয় নে বা দিনটোত দুবাৰ খাবলৈ যায় সেই দৰৱটো যদি মই একেবাৰতে খাই দিওঁ বা আপুনিয়ে বা একেবাৰতে খাই দিয়ে সেইটো কেনেকুৱা কি হ'ব বাৰু আপোনালোকে ভাবি চাওকচোন মই এটা কথাই জানো যে ডাক্তৰ বুলি ক'লে এজন ভগৱান হয় নে নহয় সেই ডাক্তৰজনক ফোন এবাৰ বাৰু ৰিচিভ নকৰিলে ঠিক আছে দুবাৰ তিনিবাৰ মাৰিলে কমচে কম ৰিচিভ কৰি পিনেতো কথা এটা ক'ব লাগে হয়নে নহয় যদি ৰিচিভ কৰিব নোৱাৰে ফোনটো মাৰিলে যদি বিপদৰ টাইমত কাকো সাহস দিব নোৱাৰে যদি একো এটা পৰামৰ্শ দিব নোৱাৰে নাম্বাৰটো লিখি দিছে সেইটোৱে নম্বৰটো লিখি থ'ব নালাগে কিন্তু একো নক'লো আৰু বহুত কথা চিন্তা কৰি মোৰ মতে এজন ডাক্তৰক আমি ভগৱান হিচাপত পালোঁ হয়নে নহয় আৰু আমি যদি নিজেই যদি এইবোৰ প্ৰব্লেম চ'ল্ভ কৰিব পাৰিলোঁ যেন বা নিজেই যদি দৰৱ দিব পাৰিলোঁ যেন কিবা অসুখ হ'লে মানে তেতিয়া আমি এজন ডাক্তৰৰ ওচৰলৈ আমি নগ'লোঁ যেন কেতিয়াও একো কৰিব নোৱাৰোঁ দেখিয়েতো কালি ফাৰ্মাচীলৈ ঘূৰিব আৰু এতিয়া কিবা এটা জানিব বা আমাক বুদ্ধি দিব বুলিহেতো আমি হেৰি কৰিলোঁ আৰু ফোন মাৰিছিলোঁ হয়নে সেইটো হেৰি জনা হ'লে ফোন নামাৰোঁ আৰু নাম্বাৰটো লৈও আহিছোঁ লৈ আহিছোঁ আৰু মোৰ মতে মই অনুৰোধ কৰিছোঁ যে এজন ডাক্তৰ হৈ পিনি বা এজন ডাক্তৰনী হৈ পিনি যে মোবাইলটো ৰিচিভ নকৰাটো এইটো বহুত মানে ভুল বুলি ভাবোঁ মই হয়নে নহয় কেলৈ মানুহৰ যিমান প্ৰব্লেম হওক যিমান যি হ'লেও মানুহে ফোনটো ৰিচিভ কৰিব লাগেই যিমানে যিয়ে নাথাক লাগিলে য'তেই নাথাকাব লাগিলে ফোনটো ৰিচিভ কৰিব লাগেই হয়তো এটা এষা ভুলৰ কাৰণে সেই মানুহজন বিপদত পৰিব পাৰে পাছত পস্তাই লাভ নাই আৰু সেই ফোনটো ধৰিব লাগিছিল কিন্তু নধৰিলে এতিয়া উপায় নাই তথাপি ৰাতিপুৱা গৈ ক'লোঁ বাইদেউ এনেকুৱা ধৰণৰ কালি ইমান ফোন মাৰিলোঁ একশবাৰ ওপৰত ফোন মাৰিছোঁ আৰু আপোনাৰ আহি মেলি ঢকীয়া মেলি আপোনাক উঠাব চেষ্টা কৰিলোঁ ৰাতিপুৱা ফোনটো মাৰিলোঁ ৰিচিভ কৰিলে আৰু যোৱাকালি কথা মই ক'লোঁ আজি যে এনেকুৱা এনেকুৱা বাইদেউ আপুনি কেলে কালি নুঠিলে বোলে চোৱা মইতো গম নাপালোঁ তুমি মানে মাতিছিলা দেখি মানে একো ধৰিবই নোৱাৰিলোঁ আমাৰ যিহেতু মানে ভিতৰত মানে দজা চজা মৰা থাকিলে কোনো মাতিলে মানে আমি ধৰিব নোৱাৰোঁ সেনেকৈ বুলি ক'লে আৰু কি ক'ম আৰু একো নক'লোঁ আৰু ফোনটো ধৰিব নোৱাৰিলে অঁ এতিয়া সেইটো প্ৰব্লেমৰ কাৰণে যেনিবা সিহঁতি যেনিবা দোকান খুলিব নোৱাৰিলে শুনি নাপালে মোবাইলটোতো বাজিটাতো তাহাঁতি নিশ্চয় শুনিছে ঠিক আছে ৰিচিভ নকৰা হ'লে চুইচ অফটো কেনেকৈ অঁ আৰু আমাৰ বৰপথাৰ টাউনৰ এৰিয়া বাৰটা বজালৈকে নোহোৱেই বা চাৰে এঘাৰটা বজাত গৈছোঁ দোকান খোলা আছে বেলেগ দোকান সেনেকুৱা চিষ্টেমত ধৰি লোৱা মানে টাউনীয়া এৰিয়াৰ মানুহবোৰ ইমান পটককৈ হোৱা নাযায় আমি যেতিয়া দহটা এঘাৰটা বজালৈকেতো নাহোঁৱেই হয় নহয় এঘাৰটা নাবাজে চাৰে দহটাটো বাজে কিন্তু মানে ইমান পটককৈ মানে ভাত পানী খাই যে শুই যে আৰু সেই মানুহগৰাকীয়ে ৰাতিপুৱা কমচে কম এঘাৰটা বজাতহে খোলে দোকান আগত নুখোলে সেইকাৰণে মোক আজি দেৰিকৈ মাতিছিলে আকৌ কি ক'ব মানে উপায় নাই সৰু ল'ৰা ছোৱালী ডাঙৰ কৰিবলৈ বহুত কষ্ট সহজ নহয় গৰম সেক দি দিয়া